আৰু এটা কথা সঁচা কথা ক'ব লাগিব, কিন্তু কিছুমান চৰকাৰী চাকৰিটো ইমানখিনি সুবিধা নিদিয়ে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আৰু আজি এটা নতুন টপিকৰ ওপৰত নতুন ভিডিঅ' এটা আৰম্ভ কৰিব লৈছোঁ। আৰু এতিয়া জানে আৰু খোৱাৰ টাইমত ভিডিঅ'টো বনাওঁ বুলি এইকেইদিন, আৰু নাইট শ্বিফ্ট চলি আছে, গতিকে ড্ৰিলিং হৈ আছে। কালি পুল আউট হ'ল আৰু সেইকাৰণে কালি টাইম নাপালোঁ। ড্ৰিলিং হ'লে অলপ কিবা এটা সময় পাওঁ, আৰু তাকে সেই সময় উলিয়াই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ। চ' ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু মই আজি আপোনালোকক আমাৰ ইয়াতে কেনেকুৱা ধৰণৰ সুবিধা, থকা খোৱা মেলা কেনেকুৱা ধৰণৰ সুবিধা পায় সেই বিষয়ে অলপ ক'ম। যিখিনি আমি পাই আছোঁ সেইবিলাকৰ বিষয়ে ক'ম। আৰু খুবেই কমেণ্ট কৰি সুধি আছিল যে থাকিবলৈ কেনেকৈ পায়, কেনেকৈ দিয়ে, বেডিং আছেনে নাই, মানে কাপোৰ কানি কেনেকুৱা ধৰণৰ ব্যৱস্থা দিয়ে, তো সেইবিলাকৰ বিষয়ে ক'ম। আৰু মই যিটো সঁচা সেইটোৱে ক'ম, যিখিনি পাইছোঁ, যিখিনি নাই পোৱা। চ' কৈছোঁ। আৰু আপুনি যদি এনেকুৱা প্ৰাইভেট ৰিগত ড্ৰিলিঙত কাম কৰিব যদি বিচাৰে, মানে মন আছে, তো তেতিয়াহ'লে কৰিব পাৰে, আহিব পাৰে। আৰু ইয়াতে আমাৰ থকা লোৱা খোৱা সকলো ধৰণৰ সুবিধা দিয়ে। আৰু ইয়াতে আপুনি কোনো ধৰণৰ খানা বা খোৱাৰ মানে নিজে বনাব নালাগে। ইয়াত কিটচেন আছে, কাৰিকৰ আছে, আৰু মানে আপোনাক খোৱা বোৱা দিয়া মানুহ আছে, মেছ বয় আছে। চ' সকলো ধৰণৰ ইয়াতে সুবিধা দিয়ে। খোৱাৰ বিষয়ে কৈছোঁ ফাৰ্ষ্ট, খাবলৈ। তাৰপাছত আমি যিটো পাই আছোঁ মানে ডেইলি মাছ মাংস ৰাতিপুৱা ভাগত থাকে আমাৰ। ভাতটোতো থাকেই, এইটো কম্পালচৰি ভাত থাকে। কেতিয়াবা ভাতৰ লগত ৰুটি থাকে, কেতিয়াবা পুৰি থাকে। আৰু ৰাতিপুৱা আমাক ডেইলি আমলেট দিয়ে খাবলৈ, আমলেট এইবিলাক দিয়ে, আৰু কণী দিয়ে বইল। চ' তাৰপিছত লাঞ্চটোত আমাৰ ভাতটো থাকে, ভাত আৰু ৰুটি এইকেইটা কম্পালচৰি, আৰু ভাত আৰু ৰুটি থাকেই। তাৰ লগতে আমাৰ কেতিয়াবা মাছ দিয়ে, কেতিয়াবা মাংস দিয়ে, তেনেকুৱা ধৰণৰকৈ মানে এটা ৰুটিন বনাই দি থাকে। আৰু ৰাতি হ'লে কেতিয়াবা সেই তেনেধৰণে আৰু ভাত ৰুটি এইবিলাক। আৰু আপুনি কোনো ধৰণৰ কাম মানে খোৱা বোৱাৰ ক্ষেত্ৰত হ'লে নিজে বনাব নালাগে, ডাইৰেক্ট কামৰ পৰা আহি মেলি খাব পাৰে। তেনেকুৱা ধৰণৰ কোনো কষ্ট নহয়। কেতিয়াবা যদি আপুনি নিজে বনাবলৈ বিচাৰিলে, কাৰণ আমাৰ ইয়াত মানে গাহৰিটো দিয়া নহয়, সেইকাৰণে গাহৰি মানে বিভিন্ন ধৰণৰ যদি খানা নিজে বনাব বিচাৰে, ইয়াত সেই বনোৱা সুবিধাটো আছে। ত' বনাব পাৰে, তেনেকৈ খাব পাৰে। আৰু নেক্সট আহিলে আমাৰ কাপোৰ কানি। আমি ইয়াত দেখিছে এইটো ড্ৰেছটো পিন্ধি আছোঁ, ডিউটি ড্ৰেছ, যিটো কভাৰল বুলি কয়। চ' এই ড্ৰেছটো আপুনি নিজে ধুব নালাগে। ইয়াত আৰু লণ্ড্ৰি আছে, ধুই মেলি শুকুৱাই আপোনাক ৰুমত দি থৈ যাব, কোনো ধৰণৰ অসুবিধা নহয়। আৰু নিজৰ কাপোৰবিলাকো কেতিয়াবা নিজে ইয়াতে আপোনাক গা ধুবলৈ চাৰ্ফ চাবোন সকলো ধৰণৰ বস্তু প্ৰভাইড কৰে, চাৰ্ফ চাবোন দি থাকে। তো তেনেকুৱা ধৰণৰ কোনো চিন্তা কৰিবলগীয়া নাই এইবিলাকৰ ক্ষেত্ৰত। কাপোৰ আৰু ইয়াৰ পৰাই এইবিলাক ড্ৰেছ নিজে চিলাব নালাগে, ইয়াতে কোম্পানীতে দিয়ে। আৰু এইটো দেখিছে কোম্পানীৰ বেজ আছে, কিউপো বুলি, এইটো দেখিছে। চ' এনেকুৱা ধৰণৰ কভাৰবিলাক দিয়ে। আৰু এই ডিউটিৰ যিটো ড্ৰেছ সেইটো আপুনি পিন্ধিবই লাগিব, কভাৰ বুলি কয়, ছেফটিৰ কাৰণে। আৰু শ্বু আৰু জোতা দিয়ে, দেখিছে এইবিলাক জোতা দিয়ে। জোতাবিলাকো এই কোম্পানীয়ে প্ৰভাইড কৰে। আপুনি কোনো ধৰণৰ নিজে কিনিব, খালি এইটো নহয় যে ফ্ৰীকৈ নিদিয়ে আকৌ আমাক সেই বুলিয়ে। চ' ফ্ৰীকৈ নিদিয়ে, আমাৰ পৰা যিখিনি প্ৰাপ্য আমি সেইখিনিহে পাওঁ। মানে আমাৰ পৰা কাটি মেলি আমাৰ চেলাৰীৰ পৰাই, মানে চেলাৰীটো ধৰি লওক, কথাটো কৈছোঁ, ধৰি লওক চেলাৰী 20,000 হয়, তাৰ পৰা কাটি দিয়ে। কিন্তু আমাৰ চেলাৰীটোৰ পৰাই মানে নিজৰ আমি যিখিনি পাৰিশ্ৰমিক মানে আমাৰ পৰা কাটি মেলিহে চেলাৰীটো দিয়ে। চ' তেনেকুৱা ধৰণৰ সুবিধা দিয়ে। আৰু এটা কথা আপোনাক ক'বলৈ পাহৰি গৈছিলোঁ, যে আপুনি কথা এটা কৈছোঁ, যদি আপুনি চেলাৰী যদি 20,000 পায়, সেই 20,000 পৰা কাটি কুটি আকৌ আপোনাক এই থকা মেলা খোৱাখিনি নিদিয়ে। কিন্তু সেই 20,000 আপুনি পাব, তাৰ ওপৰত যিখিনি থাকে, আৰু ইমানখিনি আমি নাজানো বাৰু, সেইখিনি কাটি কুটিহে আপোনাক সেইবিলাক মানে থকা মেলা খোৱা কাটি কুটিহে আপোনাক সেই 20,000 টকা আপোনাৰ যিটো পাইছোঁ সেইটো দিয়ে। মানে যে সেই 20,000 টকাৰ পৰাই যে আকৌ কাটি দিব, তো তেনেকুৱা নহয়। তাৰ ওপৰত থাকে যিখিনি, সেইখিনি কাটি মেলিহে দিয়ে। আৰু আমাক থাকিবলৈ দেখিছে ৰুম, আৰু এইফালে দেখিছে AC চেচি আছে। আৰু এইফালে বেড কভাৰ দেখিছে, বেড কভাৰ, আৰু এইফালে কম্বল, এইবিলাক চব আমাক কোম্পানীৰ পৰাই দিয়ে। চ' নিজে এইবিলাক কিনিব নালাগে, ইয়াতে প্ৰভাইড কৰে। আৰু থাকিবলৈ কিন্তু থকাৰ সুবিধাটো আমাৰ খুবেই ভাল।
যিটো সঁচা সেইটো ক'বই লাগিব, কাৰণ ইয়াত এচি এচি চলি আছে আৰু ৰুমটো দেখিছে কেনেকুৱা ধৰণৰ। ইয়াতে থকা খোৱা এইবিলাক ধৰণৰ ভাড়া আমি এক্সট্ৰাকৈ দিব নালাগে, কাটি কুটি আমাৰ চেলাইটো দিয়ে। চ' সেইবিলাকে ইয়াত সুবিধাটো ধুনীয়া দিয়ে আৰু থকা মেলা খোৱা এইবিলাক। আৰু বেড কভাৰ চেট কভাৰ এইবিলাক দেখিছে, এইবিলাক নিজে কিনিব লগা নহয়, ইয়াৰ পৰাই কোম্পানীৰ পৰা প্ৰভাইড কৰে। আৰু এটা কথা সঁচা কথা ক'ব লাগিব, কিন্তু কিছুমান চৰকাৰী চাকৰিটো ইমানখিনি সুবিধা নিদিয়ে, কিন্তু ইয়াতে আমাৰ এইবিলাক সুবিধা দিয়ে। কিন্তু আমাৰ এটাই প্ৰব্লেম, আৰু আমাৰ চাকৰিটো স্থায়ী নহয়। মানে কৈছিলোঁ সেইদিনা চাকৰিটোৰ বিষয়ে, মানে জবটোৰ বিষয়ে কেনেকুৱা ধৰণৰ প্ৰচেছ চলি থাকে। চ' তেনেকুৱা ধৰণৰ ইয়াত কিন্তু সুবিধাখিনি বহুতেই দিয়ে, বহুত ধুনীয়া সুবিধা দিয়ে। খোৱা মেলা থকা সকলো ধৰণৰ সুবিধা পাওঁ ইয়াতে ফ্ৰীকৈ নহয় আৰু আমাৰ পৰা কাটে আৰু কাটি মেলি আৰু কিন্তু চেলাৰীটো গোটাকৈ দিয়ে আৰু। তো তাৰ পৰা একদম কাটি মেলি সেইবিলাক মানে আমাৰ ইমান টেনশ্যন ল'বলগীয়া নাই। চ' এইবিলাক আমি পাই থাকোঁ সুবিধাবিলাক দেখিছে। আৰু এতিয়া খাই মেলিহে ভিডিঅ'টো বনাইছোঁ হা। আৰু যিমানখিনি পাৰোঁ আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ। তেওঁলোকে কিছুমানে জানিবলৈ বিচাৰি আছিলে যে তাত কেনেকুৱা ধৰণৰ কি সুবিধা পায় থকা মেলা। আৰু ইয়াত কি বুলি কয় তেনেকৈ থাকে ন, ফ্ল'ৰমেন ৰষ্টকত চব আমাৰ ইয়াত বেলেগ বেলেগকৈ থাকে। নাইট চিফ্ট ডে চিফ্ট এনেকৈ ধৰণৰ থাকে। তো থাকিবলৈ খাবলৈ কোনো ধৰণৰ অসুবিধা নহয়। চ' সেনেকৈ আছোঁ আৰু। চ' যিমানখিনি পাৰোঁ আপোনালোকক ক'বলৈ চেষ্টা কৰি বিতংভাৱে। আৰু কিনো ক'ম, আজি সেই টপিকটোৰ ওপৰতে ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ। আৰু চলি আছে ড্ৰিলিং, এতিয়া যাব লাগিব আকৌ ডিউটিলৈ। 10টাই বাজিলে আৰু। চ' লগ পাম আৰু অন্য এটা ভিডিঅ'ত।